বেছি মানুহৰ ভিৰ মই মাথা চাথা বিখাই গৈছে এই ভাল লগা বহুত আছে আৰু লৈ হেক কৰিব নোৱাৰি এইটো ফেন্সি বজাৰ আহি গ'লো এতিয়া চাওঁ বহুত ধুনীয়া এটা ছোট এটা গিফ্ট দি থৈ গৈছে খ্ৰীষ্টমাছ ডে বুলি আহি গ'লো আৰু তাই থাকিব আৰু বাই বাই হেল্ল' এভৰি ওৱান গুড মৰ্ণিং সকলোকে এতিয়া প্ৰায় 11টামান বাজিছে গুড মৰ্ণিঙে বাৰু দেন এতিয়া আমি যাব লৈছোঁ ফেন্সি বজাৰ ভাবিছোঁ আজি নহ'লে কাইলৈ আমি ঘৰত যাব লাগিব ইমাৰ্জেঞ্চিকৈ যাব লগা হৈ গ'ল আৰু মোৰ যে যিহেতুকে মাহীৰ ছোৱালী মোৰ লগত আছিলে তাই আইতাকৰ বহুত মানে আইতাকজনী বহুত বেছি বুঢ়ীও হৈ গ'ল বাৰু আইতাকৰ মানে গাটো বহুত বেয়া হৈ গৈছে সেইকাৰণে মাতিছে সেইকাৰণে যাব লগা হ'ল নহ'লে আৰু নাজানো আৰু বাট এতিয়া ফেন্সি বজাৰ যাওঁ এণ্ড দেখুৱাই থাকিম আপোনালোকক আমি কি কৰোঁ কি নকৰোঁ সকলোবোৰ চাই থাকিব আই হোপ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব তেতিয়াহ'লে বোলো ভিডিঅ'টো আজি ইয়াৰ পৰা আৰম্ভ কৰোঁ লেটছ গো য়েছ থাকিব যা খোল জলদি চলো ওলাই গৈ আছোঁ ৰাস্তাত লগৰ এজনো ৰৈ আছে আমি চবেই মিলি যাম আৰু দেখিব পাৰোঁ কোনে কোনে গম পাই থাকিব এতিয়া আমি এনেকৈ গৈ আছোঁ আৰু ফেন্সিলৈ আৰু এইফালে চব বজাৰ চজাৰ বহিলে আৰু বেছিও ৰাতিপুৱা হৈ থকা নাই যে সেইকাৰণে আৰু লগৰজনীৰ ওচৰলৈ আকৌ আজিও আহি গৈছোঁ আৰু তাইও যাব বুলি চ' তাই ইয়াতে ঐক্যমত আছে চাগে এয়া আমাৰ লগৰ মক্কেলকেইটাক লগ পাই গ'লোঁ হাই কৈ দিয়া গো বৰ হাঁহিছে দেখা না লগ পাই গ'লোঁ লগৰ যদি এতিয়া আমি যাম আৰু আৰু এজন আহিব আছে মক্কেল তাৰ কাৰণে ৰৈ আছোঁ এইটো তহঁতি কি নাখাওঁ নেকি এতিয়া কেলে আমি খাম দেই এইফালে পাণ চান খাই ল'লোঁ আৰু এতিয়া যাত্ৰা আৰম্ভ ফেন্সি বজাৰ যোৱাৰ ফেন্সি বজাৰ আহি গ'লোঁ এতিয়া চাওঁ আৰু কিবা কিবি আৰু এইফালৰ পৰা ফেন্সি বজাৰ ষ্টাৰ্ট কিমান বস্তু দেখুৱাই গৈ আছোঁ বাৰু সিহঁতি লগৰবোৰ ইয়াতে কিবা কিবি লৈ আছে আৰু মই ভাবিছোঁ পানীপুৰিটোকে অলপ খাওঁ নেকি বুলি অকলে অকলে আৰু মাহী ছোৱালীহঁতে কল কল জানো বিচাৰি বনাই এফালে চাই আছোঁ আমি এয়া এইফালে চাব পাৰে কিমান বস্তু আছে মানে চাই বহুত বেছি ভাল লাগি গৈছে বাট লওঁ আৰু কিবা কিবি বুলি সেইকাৰণে আহিছোঁ কি লওঁ সেয়া এটাও এতিয়ালৈকে লোৱাই নাই আহিছোঁ চাই আছোঁ হে ভাল লগা বহুত আছে আৰু লৈ শেষ কৰিব নোৱাৰি আৰু এয়া লগৰজনী কভাৰ লৈছে 200 ভাল লাগিছে কিন্তু মোৰ মডেলৰ নাই সেইকাৰণে ইয়াত নাপালোঁ আৰু অনলাইনে কৰিব লাগিব এইটো এইফালে চাওক মানুহৰ ভিৰ বহুত একদম সেইফাললৈ আৰু এইফালে চাওক চাওক আৰু চাওক এইফালে লৈ আছে লগৰজনীয়ে এয়া বহুত বস্তু চাওক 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 কিমান ধুনীয়া ধুনীয়া বস্তুবোৰ জি লাগে এক পিছত
My God, man, manu hoise babre. Guri jao na. Bohot manu hor bhir yate. Ekya ulao arode. Ekdam bohot besti manu hor bhir mui matha sada bikhai goise. Ekono kon man komise arode. Iman manu. My God, ki komar. Ne kai hoy baro yar. Jiman bar hilo ne kai dekhu. Fancy bazar phal lage sabore. আৰু এফালে সব ওয়াও ইমান ধুনিয়া ধুনিয়া ওয়াও কোনটো ল কোনটো নল লাগি গৈছে ওয়াও এটো সব নাম এটো এফালে ইয়াতে পানী পুৰি খাব আহিছো খাই লও বেকু যাইনি আৰু কিমান দাম লাগিব দাদা অলপ জ্বলাটো অলপ সৰু কৰিব লাগিছিলে এইটো দিয়াই নাই দেখোন ধনিয়া আৰু এইফালে ফুৰোতে ফুৰোতে পুৰা ৰাতিয়ে হৈ গ'ল আৰু এতিয়া আমি কিবা এটা খাই লওঁ আহি গ'ল আহি পাই গ'লোঁ আকৌ গণেশ কৰি চ' হেল্ল' গুড মৰ্ণিং এভৰিৱান আমি ৰাতিপুৱা ৰাতিপুৱা যি ঘৰত যাবৰ কাৰণে ৰেডি হৈ গ'লোঁ এতিয়া প্ৰায় 7টামান বাজিছে আৰু তাৰপিছত আমি যাম গণেশ পুৰিতে বাছ চাছ উঠিব লাগিব এণ্ড দেন সকলোবোৰ দেখুৱাই থাকিম আপোনালোকে মোৰ লগত গৈ চাই থাকিব আজি মানে ইয়াত বহুত দিন থাকিলোঁ ন এসপ্তাহমান থাকিলোঁ নেকি আমি সেইটো ছানডে আহিছিলোঁ আৰু আজি ছানডে মিছ কৰিম আৰু পিংকি চিংকিৰ লগত থকা ভাল লাগিছিলে বাৰু দেই এণ্ড অকণমান টাইমৰ পিছত আকৌ লগ পাইছোঁ এতিয়া আমাৰ যাবৰ কাৰণে হৈ গ'ল ভাত চাত খোৱা হৈ গ'ল অকণমান কিবা এটা খাই লৈছোঁ আৰু ভাত অকণমান খাই লৈছোঁ আৰু এতিয়া যাব লাগে এতিয়া ইয়াতে ওপৰত কিবাকিবি বস্তু আছিলে সেইকেইটা লৈ যাওঁ বুলি আহি গ'লোঁ এণ্ড দেন এতিয়া যাওঁ আৰু গুৱাহাটীৰ পৰা ঘৰলৈ বুলি এইফালে চাওক বহুত ধুনীয়া চোৰ তাজা গিফ্ট এটা দিছে দাদাই আৰু পিংকি থাকিবা দেই বাই বাই আৰু দাদাই এফালে এইটো বহুত ধুনীয়া এটা চোট এটা গিফ্ট এটা দি থৈ গৈছে খ্ৰীষ্টমাছ ডে বুলি এইটো মানে এই ফুলটো যদি এই ইয়াত ভৰাই দিয়ে তেতিয়া ৰুমটো বহুত ধুনীয়া চেণ্ট আহি থাকে মানে তেনেকুৱা আৰু এফালে পিংকিয়ে পিংকিয়ে মানে কি কৰে আইনা চাইছে ভাত খাই আৰু এতিয়া এইবোৰ লৈ মেলি ঘৰত যাব লাগে অকণমান এডজাষ্ট কৰি লওঁ বেগত বহুত বস্তু আছে যে এয়া এফালে আহি গ'লোঁ আৰু তাই থাকিব আৰু বাই বাই গেটটো খুলিলে ইয়া বাই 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 অ'কে বাই বাই এতিয়া গুৱাহাটীৰ পৰা ঘৰলৈ বুলি মই জাৰ্ণি কৰি আছোঁ বহুত দিন থাকিলোঁ গুৱাহাটীত ভাল লাগি গৈছিলে 2000 years later ফাইনেলি চক নাইনপুৰ আহি পাই গ'লোঁ বহুত বেছি ভাগৰো লাগি গ'ল আজি ভিডিঅ'টো মই আৰু ইমানতে সামৰিব বিচাৰিছোঁ বহুত শ্বৰ্ট হ'ল যদিও নাজানো দেন বাই বাই এভৰি ওৱান প্লিজ প্লিজ বহুত বেছি মোৰ ভাগৰ লাগি গ'ল আৰু দেই